জি দেখিছো আজি কাখি দিছো কাইলে বা কি দিও মই ইমানো আলৰ বুঢ়া হোৱা নাই যে লোকৰ ঘৰত গৈ থাকি চিকিৎসা কৰাব লাগিব তোমাৰ সোৱালী গাবৰ হল তথাপিও বৰগিতি ধৰিছে হা হোৱাট পূৰ্ব জন্ম পাপৰ ফলতে তাৰ নিচিনা অপদাৰ্থ লৰা এটা মাক হলো মই আৰ্টিষ্ট তুমি আৰ্টিষ্ট কবহানি জগে এজন আৰ্টিষ্ট হলে আৰ্টিষ্টিক মাইণ্ড ৰাখিব শিকিবা